অসমীয়া আধুনিক গীতৰ বিশাল ক্ষেত্ৰখনত অসমীয়া চলচ্চিত্ৰসমূহৰ গীতসমূহে এক বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে। বহু নমস্য কণ্ঠশিল্পীয়ে অসমীয়া চলচ্চিত্ৰসমূহত নিজৰ কুললিত কণ্ঠৰে একো একোটা গীত যুগ যুগৰ বাবে ৰুচিশীল শ্ৰোতা দৰ্শকৰ বাবে যেন চিৰস্থায়ী কৰি থৈ গৈছে। সেয়েহে আজিৰ অগ্নিগড় নিউজৰ বিশেষ শৈল্পিক পৰিক্ৰমাত আগবঢ়াইছোঁ মইনাজান ছবিৰ খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ কণ্ঠৰ এটি যাউতিযুগীয়া গীতৰ লগতে ককা দেউতা নাতি আৰু হাতী ছবিৰ দীপেন বৰুৱা আৰু কুকিলা গোস্বামীয়ে কণ্ঠদান কৰা এটি চিৰসেউজ গীত। এই কালজয়ী গীত দুটি পৰিৱেশন কৰিছে বিশ্বনাথ চাৰিআলিৰ নিবাসী কণ্ঠশিল্পী মানসী শৰ্মা আৰু লিখেন্দ্ৰ শৰ্মাই। জামুগুৰিহাটৰ জীয়ৰী তথা বৰ্তমান বিশ্বনাথ চাৰিআলিৰ সংগীত শিল্পী লিখেন্দ্ৰ শৰ্মাৰ সহধৰ্মিনী মানসী শৰ্মা ভাতখান্দে সংগীত বিশ্ববিদ্যালয়ৰ বিশাৰদৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰী। Thank you.
মইনা মেলি কপাহি মইনা গুণহে মলে মলাই যায় মইনা চুপহি যদি মইনা মেলি কপাহি মইনা গুণহে মলে মলাই যুগুতালে পংকজ বৰুৱাই।